নমস্কাৰ ক্লাস 8 আজিৰ পৰা আমি আমাৰ জ্ঞানৱেব টিউটোৰিয়েল চেনেলৰ জৰিয়তে আমি ক্লাস 8 ৰ ইংলিশ আৰু ম্যাথছৰ আমি টিউশন ক্লাसेसবোৰ কন্টিনিউ কৰি থাকিম পৰৱৰ্তী 21 দিন পৰ্যন্ত এই ক্লাसेसবোৰ কন্টিনিউ হৈ থাকিব আজি আমি ইংলিশৰ এটা লেসন এক্সপ্লোৰ ইণ্ডিয়া দ্য কুইজ টাইম এই লেসনটো আমি আজি পঢ়িবলৈ লৈছো তো কুইজ হৈছে এটা বিশেষ ধৰণৰ এটা গেম বা এটা প্ৰতিযোগিতা য'ত বিশেষ ধৰণৰ কিছুমান প্ৰশ্ন সোধা হয় যিবোৰ প্ৰশ্ন সাধাৰণতে অতি কম সময়ৰ ভিতৰত বা এটা নিৰ্দিষ্ট সময়ৰ ভিতৰত আমি উত্তৰবোৰ দিব লাগে আৰু সাধাৰণতে যিবিলাক অবজেক্টিভ টাইপ কোৱেশ্চন অৰ্থাৎ আমি সহজতে এটা শব্দত বা এটা বাক্যত ক'ব পৰা উত্তৰ আমাক প্ৰশ্নৰ জৰিয়তে সোধা হয় গতিকে আমি এই লেসনটিৰ জৰিয়তে এটা কুইজ কম্পিটিশন কি ধৰণে অনুষ্ঠিত কৰা হয় বা ইয়াৰ কেনেকৈ ধৰণৰ ফৰ্মেলিটিজ আছে বা এই কুইজ কম্পিটিশন কি প্ৰক্ৰিয়াৰে চলি থাকে এই বিষয়ে আমি জানিবলৈ পাম এই লেসনটোৰ জৰিয়তে তোমালোকে নিশ্চয় কুইজ কম্পিটিশনত নিশ্চয় কেতিয়াবা ভাগ লৈছা সাধাৰণতে কুইজ কম্পিটিশন বিলাকত জিকে বা কাৰেন্ট এফেয়াৰ্স অৰ্থাৎ যিবিলাক সাময়িক সময়ত বৰ্তমান যিবোৰ পৰিস্থিতিত যিবোৰ ঘটনা সংঘটিত হৈ আছে সেই বিষয়ত বা সাহিত্য ইতিহাস বিভিন্ন বিষয়ৰ ওপৰত আমাৰ প্ৰশ্নসমূহ সোধা হয় আজি আমি এটা কুইজ কম্পিটিশন চাওঁ হা আমাৰ ইণ্ডিয়া কুইজ টাইম বুলি যেটো লেসন আছে আমাৰ ইংলিশ কিতাপত এই লেসনটোত আমাৰ কেনে ধৰণৰ এটা কুইজ কম্পিটিশন হৈছে আমি এই বিষয়ে আজি আমি আমাৰ এই ভিডিওৰ প্ৰথম ভাগত আমি পঢ়িবলৈ পাম পৰৱৰ্তী ক্লাছত আমি এই লেসনটো আমি স্টেপ বাই স্টেপ অধ্যয়ন কৰি গৈ থাকিম তো আমি চাওঁ হা এক্সপ্লোৰ ইণ্ডিয়া কুইজ টাইম লুক এট দ্য পিকচাৰ বিলো হোৱাট ইজ হেপেনিং হু আৰ দ্য পিপল that you see there what do the letters A B C D E stand for what kind of information will be put up on the scoreboard what is the gentleman with a sheet of paper in his hand doing as you may have guessed this is a picture of a quiz show in pairs tell each other what happens in a quiz competition then read more about the quiz in the lesson below to amak পাঠটিৰ আৰম্ভণিতে আমাক পাঠটিৰ এটা থুলমূল ধাৰণা দিবলৈ চেষ্টা কৰা হৈছে কিছুমান প্ৰশ্ন সোধা হৈছে যে হোৱাট ইজ হেপেনিং আমি এটা তাত ছবি দেখা পাইছো কিছু তাত A B C D E লেটাৰে মাৰ্ক কৰা কেইটামান আমি টিম দেখা পাইছো তেওঁলোকে পৃথক পৃথকে বহি আছে আৰু সন্মুখত তিনিজনকৈ ব্যক্তি আছে তাৰে এজনে কিছুমান কাগজ ধৰি আছে কাগজ লৈ আছে তেখেতে আৰু আন এগৰাকী মহিলাই এখন স্কোৰবোৰ্ড ৰাখিছে তাত স্কোৰবোৰ্ডত আমি দেখা পাইছো যে A B C D E টিমৰ বাবে তাত মাৰ্কস দিবৰ কাৰণে স্কোৰবোৰ্ডখন ৰখা হৈছে আৰু তেওঁ মাৰ্কস বিলাক কি কয় তাত লিপিবদ্ধ কৰিব Who are the people that you see there? তো আমি দেখা পাইছো এই পিকচাৰটোত আমাৰ টিমছ বিলাক দেখা পাইছো পাঁচটা টিম আছে A B C D E প্ৰতিটো টিমত দুজনকৈ সদস্য আছে তাৰ উপৰি তিনিজন ব্যক্তি আছে যিসকলে কুইজ পৰিচালনা কৰিব এজন কুইজ পৰিচালক বা কুইজ মাষ্টাৰ আমি দেখা পাইছো তেওঁ সন্মুখত বহি আছে আৰু অন্য দুগৰাকী মহিলা আছে আৰু তাৰে এগৰাকী হৈছে হোষ্ট মানে যিয়ে এই কাৰ্যক্ৰমটো চলাই নিব আৰু আন এগৰাকী আছে যিগৰাকীয়ে নম্বৰ লিপিবদ্ধ কৰিবৰ বাবে তেখেতে তাত বহি আছে মানে তেখেতে তাত থিয় হৈ আছে What kind of information will be put up on the scoreboard? Scoreboardত কি ধৰণৰ তথ্য লিপিবদ্ধ কৰা হ'ব What is the gentleman with a sheet of paper in his hand doing? এজন ভদ্ৰ লোকে তেখেতে কাগজত হাতত কাগজ লৈ কিনে তেখেতে কি কৰিব বিচাৰিছে তো আমি চাওঁ হা এতিয়া লেসনটোত আমি প্ৰথম প্যাৰাগ্ৰাফটো পঢ়িছো A quiz is a form of game or competition in which someone tests your knowledge by asking question. It is a test of knowledge between individual or teams as a form of entertainment. তো আমাক ইয়াত কুইজৰ এটা থুলমূল ব্যাখ্যা আৰু কুইজৰ এটা মিনিং আমাক বুজাবলৈ চেষ্টা কৰা হৈছে কুইজ ইজ এ ফৰ্ম অফ গেম বুলি কোৱা হৈছে এটা এক প্ৰকাৰৰ খেল বা এক কম্পিটিশন প্ৰতিযোগিতা ইন হুইচ somebody টেষ্ট your knowledge য'ত তোমাৰ someone অৰ্থাৎ কোনো ব্যক্তিয়ে টেষ্ট your knowledge অৰ্থাৎ তোমাৰ জ্ঞান তাত তোমাৰ টেষ্ট কৰে অৰ্থাৎ পৰীক্ষা কৰে বাই আস্কিং কোৱেশ্চন অৰ্থাৎ তোমাৰ জ্ঞান কিমান আছে তোমাৰ IQ কিমান আছে বা তোমাৰ জেনাৰেল নলেজ কাৰেন্ট এফেয়াৰ্স অৰ্থাৎ সাময়িক পৰিস্থিতিৰ সম্পৰ্কত তোমাৰ কিমান ধ্যান ধাৰণা আছে সেই সম্পৰ্কত প্ৰশ্ন সুধি তোমাৰ জ্ঞান পৰীক্ষা কৰে ইট ইজ এ টেষ্ট অফ নলেজ বিটুইন ইন্ডিভিজুৱেলছ ই হৈছে এটা জ্ঞানৰ পৰীক্ষা যি ব্যক্তি অৰ টিমছ নহলে বা এটা দল ব্যক্তি নাইবা কোনো ব্যক্তিৰ দলৰ তেওঁলোকৰ যি জ্ঞান হেইটো পৰীক্ষা কৰা এটা প্ৰক্ৰিয়া এজ এ ফৰ্ম অফ এন্টাৰটেইনমেন্ট কিন্তু ইয়াত লগত এটা কথা কৈছে যে এন্টাৰটেইনমেন্ট অৰ্থাৎ কিছু মনোৰঞ্জন অৰ্থাৎ হয়তো হাঁহি ফুৰ্তি বা ধেমালি বা তেনেকুৱা
এটা মনোৰঞ্জনৰ ব্যৱস্থাৰ জৰিয়তে আৰু খেলৰ যেটো স্পিৰিট টিম স্পিৰিট এইবিলাক সামৰি এটা প্ৰতিযোগিতা অনুষ্ঠিত কৰাৰ ব্যৱস্থা কৰা হয় তো আমি পৰৱৰ্তী পেজত চাইছো পেজ নম্বৰ 33 Let us read about a quiz program in which 5 school teams are taking part. Host. তো আমি যেটো কুইজ প্ৰতিযোগিতা ইয়াত পঢ়িবলৈ পাম তাত 5টা স্কুলৰ টিম আছে তো প্ৰথমে হোষ্ট গৰাকীয়ে অৰ্থাৎ ঘোষিকা গৰাকীয়ে তেখেতে কুইজ কম্পিটিশনৰ আৰম্ভণি বিষয়ে ঘোষণা কৰিছে হোষ্টে কৈছে গুড মৰ্নিং এভৰিবডি I am Anjali Das তো আমি গম পাইছো যি গৰাকী হোষ্ট কৰি আছে তেখেতে সকলোকে গুড মৰ্নিং হিচাপে সম্ভাষণ জনাইছে আৰু তেখেতৰ নাম হৈছে অঞ্জলি দাস I am an assistant teacher of this school আৰু যিখন স্কুলে এই প্ৰতিযোগিতাটো পাতি আছে তেখেত তাৰ assistant teacher অৰ্থাৎ সহযোগী শিক্ষক হিচাপে তেখেতে কৰ্মৰত হৈ আছে and your host today আৰু আজিৰ দিনটোৰ বাবে তেখেত হোষ্ট হিচাপে তেখেতে এই কুইজ কম্পিটিশনখন চলাই নিব A very warm welcome to the state level school quiz competition. Our contestants have come from all over the state. 5 school teams from the 5 zones of the state with 2 members in each team have reached this selection phase. Only one school team from these will be selected to represent Assam in the national school quiz competition to be held in New Delhi next month. We have with us today the renowned quiz master of the state, Mr. P.K. Borua, who has consented to conduct the quiz. Let us welcome Borua, sir, with a round of applause. Thank you. তো ঘোষিকা গৰাকীয়ে কৈ গৈছে যে তেখেতে a very warm welcome to the state level school quiz competition. আজিৰ যেটো কুইজ কম্পিটিশন হৈ আছে এটো এটা ষ্টেট লেভেল অৰ্থাৎ ৰাজ্যিক পৰ্যায়ৰ এটা কি হয় কুইজ কম্পিটিশন যত বিভিন্ন ডিস্ট্ৰিক্টৰ ষ্টুডেন্ট বিলাকে তেখেতসকলে ইতিমধ্যে ডিস্ট্ৰিক্ট লেভেল পাৰ কৰি এটা ষ্টেট লেভেল কুইজ কম্পিটিশন ভাগ ল'ব আহিছে আৰু 5টা টিম ইয়াত সিলেক্টেড হৈ পিনি আহিছে Our contestants have come from all over the state আৰু আমাৰ যিসকল প্ৰতিযোগী তেওঁলোক সকলো ৰাজ্যৰ সকলো অংশৰ পৰা আহিছে বুলি কৈছে 5 school teams from 5 zones of the state আৰু ৰাজ্যখনৰ পৰা 5টা মণ্ডল অৰ্থাৎ ইষ্ট জোন আমি দেখা পাম পূব পশ্চিম বা অসমৰ কেন্দ্ৰীয় অংশৰ পৰা 5টা টিম এনেকে ধৰণে কৰি এই প্ৰতিযোগিতাটোত ভাগ লৈছে with 2 members in each team আৰু প্ৰতিটো দলত দুজনকৈ সদস্য আছে have reached this selection phase আৰু আজিৰ যেটো নিৰ্বাচনী সিলেকশন অৰ্থাৎ এই যে বাছনিৰ যেটো ফেজ অৰ্থাৎ যেটো পৰ্যায় হে পৰ্যায়ত পাইছেহি only one school team from these will be selected to represent Assam আৰু only one school team অৰ্থাৎ ইয়াৰ পৰা কেৱল মাত্ৰ এটা স্কুল টিমে হে কি কৰা হ'ব from these will be selected তেওঁলোকক সিলেক্ট কৰা হ'ব পৰৱৰ্তী মানে আজিৰ যেটো প্ৰতিযোগিতাৰ যিসকল বিজয়ী হ'ব তেওঁলোকক সিলেক্ট কৰা হ'ব to represent Assam in the national school quiz competition ৰাষ্ট্ৰীয় পৰ্যায়ৰ নেশনাল স্কুল কুইজ কম্পিটিশন অৰ্থাৎ ৰাষ্ট্ৰীয় পৰ্যায়ৰ স্কুল কুইজ কম্পিটিশনলৈ আজি এই খেলৰ পৰা এটা টিম বাছি উলিওৱা হ'ব যি দুজন মেম্বাৰে পৰৱৰ্তী পৰ্যায়ত অসমক ৰিপ্ৰেজেন্ট কৰিব প্ৰতিনিধিত্ব কৰিব ৰাষ্ট্ৰীয় পৰ্যায়ৰ স্কুল কুইজ কম্পিটিশনত টু বি হেল্ড ইন নিউ দিল্লী নেক্সট মান্থ অহা মাহত নতুন দিল্লীত আৰু আমি গম পাইছো যে ইতিমধ্যে যে নতুন দিল্লীত এখন ৰাষ্ট্ৰীয় পৰ্যায়ৰ স্কুল কুইজ কম্পিটিশন অনুষ্ঠিত হ'ব গৈ আছে আৰু আজি যেটো এটা সেমি ফাইনেল ৰাউণ্ড নিচিনা ইয়াৰ পৰা তেওঁলোকক বাছি উলিওৱা হ'ব এটা দলক বাছি উলিওৱা হ'ব আৰু যিটো দলে সমগ্ৰ অসমক ৰিপ্ৰেজেন্ট কৰি ৰাষ্ট্ৰীয় পৰ্যায়ত কুইজ কম্পিটিশন খেলিবলৈ যাব গতিকে এটো নিশ্চয় এটা গৌৰৱৰ মুহূৰ্ত হ'ব যিসকল বিজয়ী হ'ব এই আজিৰ খেলত we have with us today the renowned quiz master আৰু কৈছে তেখেতে we have with us অৰ্থাৎ আমাৰ লগত আজি আছে today আজি আছে the renowned কুইজ মাস্টাৰ ৰিনাউন মানে প্ৰখ্যাত বিখ্যাত কুইজ মাস্টাৰ এজন কুইজ মাস্টাৰ যিজনে কুইজ এটা কুইজ কম্পিটিশন চলাই নিয়ে বা কুইজ কম্পিটিশন পৰিচালনা কৰে তেখেত হৈছে কুইজ মাস্টাৰ অফ দ্য ষ্টেট এজন কি কয় ৰাজ্যৰ এজন বিখ্যাত কুইজ মাস্টাৰ আজি এই প্ৰতিযোগিতাত মানে তেখেত পৰিচালক হিচাপে আছে মিস্টাৰ পি.কে. বৰুৱা who has consented to conduct the quiz যিয়ে আজি এই কুইজ কম্পিটিশনটো অনুষ্ঠিত কৰিব বুলি সন্মতি প্ৰদান কৰিছে let us welcome বৰুৱা sir with a big round of applause আৰু অৰ্থাৎ এজাৰি হাত তালিৰে বৰুৱা ছাৰক স্বাগতম জনাবলৈ ঘোষিকা গৰাকী অনুৰোধ কৰিছে থ্যাংক ইউ তেখেতে ধন্যবাদ জনাই তেখেতৰ বক্তব্য সামৰি মাৰিছে teams may I now request you to introduce yourself আৰু তেখেতে লগতে এটা কথা কৈছে যে যিসকল টিম আছে তেওঁলোকে নিজৰ যাতে পৰিচয় দিয়ে আমাৰ টিম A B C D E
প্ৰত্যেকৰ পৰা এজন এজন টিম মেম্বাৰে নিজৰ পৰিচয়টো দাঙি ধৰিবলৈ চেষ্টা কৰিছে টিম এ মেম্বাৰ অৰ্থাৎ এজন সদস্য টিম এৰ পৰা এজন সদস্যই কৈছে হেল্ল' এভৰিবডি এণ্ড গুড মৰ্নিং সকলোকে সম্ভাষণ জনাই কৈছে গুড মৰ্নিং বুলি সম্ভাষণ জনাই কৈছে আই এম অৰ্ণৱ গোহাঁই তেখেত যিজনে নিজৰ পৰিচয় দিছে তেখেত হৈছে অৰ্ণৱ গোহাঁই এণ্ড দিছ ইজ মাই পাৰ্টনাৰ দীপালী চেত্ৰী আৰু তেখেতৰ লগত থকা পাৰ্টনাৰগৰাকী হৈছে দীপালী চেত্ৰী উই আৰ ৰিপ্ৰেজেণ্টিং দ্য ইষ্ট জোন আমি অসমৰ পূব দিশটোক আমি প্ৰতিনিধিত্ব কৰিছোঁ এণ্ড উই আৰ ফ্ৰম CR স্কুল তিনিচুকীয়া আৰু তেখেত অসমৰ উজনি অংশ ইষ্ট জোনক প্ৰতিনিধিত্ব কৰি CR স্কুল তিনিচুকীয়াৰ পৰা তেখেত সকল আহিছে টিম বি এ কৈছে এ মেম্বাৰ গুড মৰ্নিং এভৰিবডি উই আৰ ৰেহেনা সুলতানা এণ্ড পাহিদাস ফ্ৰম তেজপুৰ একাডেমি শোণিতপুৰ উই ৰিপ্ৰেজেণ্ট দ্য নৰ্থ জোন আৰু তেখেত টিম বি আছে ৰেহেনা সুলতানা আৰু পাহিদাস তেওঁলোক তেজপুৰ একাডেমি শোণিতপুৰৰ হয় আৰু তেখেতসকলে নৰ্থ জোন অৰ্থাৎ উত্তৰ অংশক প্ৰতিনিধিত্ব কৰিছে তাৰপিছত আহিলে টিম চিৰ পৰা এজন মেম্বাৰে কৈছে গুড মৰ্নিং মাই নেম ইজ হিমানী মজুমদাৰ এণ্ড মাই ফ্ৰেণ্ড নেম ইজ সমীৰণ ঘোষ আৰু তেওঁলোকৰ দলত আছে হিমানী মজুমদাৰ আৰু সমীৰণ ঘোষ উই হেভ কাম ফ্ৰম দিছপুৰ HS স্কুল কামৰূপ মেট্ৰ' আৰু তেওঁলোক আহিছে দিছপুৰৰ HS স্কুল কামৰূপ মেট্ৰ' তাৰ সেই অংশৰ পৰা আহিছে আৰু তেওঁলোকে ৰিপ্ৰেজেণ্ট কৰি আছে উই আৰ ইন দ্য ৰিপ্ৰেজেণ্টিং দ্য চেণ্ট্ৰেল জোন অৰ্থাৎ তেওঁলোকে কেন্দ্ৰীয় অসমৰ কেন্দ্ৰৰ মাজভাগক ৰিপ্ৰেজেণ্ট কৰিছে টিম ডি আহিছে টিম ডিৰ মেম্বাৰগৰাকীয়ে তেখেতৰ নিজৰ পৰিচয় দাঙি ধৰি কৈছে আই এম নমিতা সিনহা এণ্ড মাই পাৰ্টনাৰ ইজ ৰীতা দলে দ্য নেম অফ আৱাৰ স্কুল ইজ RKM স্কুল কাছাৰ উই আৰ ৰিপ্ৰেজেণ্টিং দ্য চাউথ জোন আৰু টিম ডিত থকা সদস্য দুগৰাকী হৈছে নমিতা সিনহা আৰু ৰীতা দলে তেওঁলোক RKM স্কুল কাছাৰৰ পৰা আহিছে আৰু তেওঁলোকে সেইবাবে চাউথ জোন অৰ্থাৎ দক্ষিণ অংশক প্ৰতিনিধিত্ব কৰিছে অসমৰ আৰু অন্তিমটো টিম হৈছে টিম ই তাৰ সদস্যসকল হৈছে মাই নেম ইজ হজৰত আলী মাই পাৰ্টনাৰ্ছ নেম ইজ ৰাজেন কলিতা আৰু ইয়াত আমি দেখা পাইছোঁ যে সদস্য দুগৰাকী হৈছে হজৰত আলী আৰু তেখেতৰ লগত আছে ৰাজেন কলিতা উই আৰ ফ্ৰম গভৰ্ণমেণ্ট HS স্কুল বৰপেটা ৰিপ্ৰেজেণ্টিং দ্য ৱেষ্ট জোন থেংক ইউ তেখেতসকলে ৱেষ্ট জোন অৰ্থাৎ পশ্চিম অংশক প্ৰতিনিধিত্ব কৰিছে তো এই কুইজ কম্পিটিশ্যনত আমি দেখা পাইছোঁ যে টিম 5টাই নিজকে পৰিচয় দাঙি ধৰিছে কিন্তু তাতে আটাইতকৈ গুৰুত্বপূৰ্ণ কথাটো হ'ল যে তোমালোকৰ বাবে ইয়াত এটা মানে মাৰ্ক কৰিবলগীয়া কথা হৈছে যে তেওঁলোকে কি ধৰণে নিজৰ পৰিচয় দাঙি ধৰিছে সেই পৰিচয়টো আৰু আমি এই লেসনটো অন্তৰ্ভুক্ত কৰিছে কেনেধৰণে ইংৰাজীত কথোপকথন হয় তাক আমি চাবৰ বাবে লগতে আমি কুইজ কম্পিটিশ্যনৰ বিষয়েও আমি ইয়াত গম পাম কেনেধৰণে অনুষ্ঠিত হয় কিন্তু আমি ইয়াত গম পাইছোঁ যে মানুহে ইংৰাজীত কেনেকৈ নিজৰ পৰিচয় দাঙি ধৰিছে অতি সিম্পলভাৱে দাঙি ধৰিছে কিছুমানে কৈছে যেনেকৈ আই এম নমিতা সিনহা এণ্ড মাই পাৰ্টনাৰ ইজ ৰীতা দলে অৰ্থাৎ মই হৈছোঁ নমিতা সিনহা আৰু মোৰ লগত আছে মোৰ সংগী ৰীতা দলে এনেধৰণে আৰু তেওঁলোকে কৈছে কোন স্কুলৰ পৰা আহিছে তেওঁলোকে সেইবিলাকো ইংলিছত কেনেধৰণে দাঙি ধৰিছে এই কথাখিনি তোমালোকে মন কৰিবা আৰু হোষ্টে তেওঁলোকক লাষ্টত শেষত ধন্যবাদ জনাই কৈছে থেংক ইউ অল দ্য বেষ্ট ফৰ দ্য কুইজ নাও লেট আছ ইন্ট্ৰডিউচ আৱাৰ স্ক'ৰাৰ টুডে আৰু মাৰ্কছ লিপিবদ্ধ কৰিবৰ কাৰণে যিগৰাকী স্ক'ৰাৰ আছে তেওঁৰ নাম হৈছে অপৰ্ণা তেওঁ এগৰাকী ক্লাছ 12 ষ্টুডেণ্ট হয় a class 12 student of the organizing school অৰ্থাৎ তেওঁলোকৰ নিজৰ স্কুলৰে যিখন স্কুলে এই কুইজ কম্পিটিশ্যনটো পাতিছে তাৰে এগৰাকী ক্লাছ 12ৰ ষ্টুডেণ্ট অপৰ্ণা তেখেতে স্ক'ৰ লিপিবদ্ধ কৰি যাব ইট ইজ টাইম নাও ফৰ দ্য ৰিয়েল একশ্যন আৰু তেখেতে কৈছে যে এতিয়া সময় হৈ গৈছে ৰিয়েল একশ্যন অৰ্থাৎ খেল আৰম্ভ কৰাৰ সময় হৈ পৰিছে অভাৰ টু আৱাৰ ৰেছপেক্টেড কুইজ মাষ্টাৰ ছাৰ আৰু তেখেতে নিজৰ বক্তব্যত তেখেতে পৰৱৰ্তী কাৰ্যসূচী চলাই নিবৰ কাৰণে তেখেতে কৈছে যে অভাৰ টু আৱাৰ ৰেছপেক্টেড কুইজ মাষ্টাৰ ছাৰ অৰ্থাৎ আমাৰ সন্মানীয় কুইজ মাষ্টাৰ ছাৰক মই তেখেতৰ ক্ৰমণিকা চলাই যাবলৈ অনুৰোধ জনাইছোঁ এনেধৰণে কৈ তেখেতে কুইজ কম্পিটিশ্যনৰ আৰম্ভণি কৰিছে আজিলৈকে আমি আজিৰ এই ভিডিঅ'ত আমি কেৱল এই ইমানলৈকে পঢ়িম পৰৱৰ্তী সময়ত আমাৰ ক্লাছ ৰেগুলাৰ আহি থাকিব গতিকে তোমালোকে চাই থাকিবা জ্ঞানৱেব টিউটৰিয়েলছ